নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 19 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব 2021 চনত 20 কোটি টকা উৰাজাহাজৰ নামত খৰচ কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক আজি কঠোৰ সমালোচনা বিৰোধী দলপতি ৰকিবুল হুছেইনৰ এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ হিমন্ত বিশ্ব শর্মাক এবাৰ উভতি ধৰিছে বিৰোধী দলপতি ৰকিবুল হুছেইনে ৰকিবুল হুছেইনে কৈছে যোৱা বছৰত 20 কোটি টকা উৰাজাহাজৰ নামত হিমন্ত বিশ্ব শর্মাই খৰচ কৰিছে ইয়াই নেকি অসমৰ উন্নয়ন এনেকৈ হ'ব নেকি অসমৰ উন্নয়ন এনে ধৰণে কঠোৰ সমালোচনা কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা যদি অসমৰ উন্নয়ন কৰিব বিচাৰে তেতিয়া হলে জাহাজৰ নামত এবছৰত 20 কোটি টকা খৰচ কৰিলে দেশৰ উন্নতি নহয় বুলি মন্তব্য কৰিছে ৰকিবুল হুছেইনে পৰৱৰ্তী খবৰটো হৈছে ৰাহুল গান্ধীক দলৰ ৰাষ্ট্ৰীয় সভাপতি পতাৰ সপক্ষে ছত্তীশগড় কংগ্ৰেছৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে কংগ্ৰেছৰ সভাপতি নিৰ্বাচনৰ দিন ওচৰ চাপি অহাৰ লগে লগে ছত্তীশগড় প্ৰদেশ কংগ্ৰেছ কমিটিয়ে 18 ছেপ্টেম্বৰত দলৰ নেতা ৰাহুল গান্ধীক দলৰ ৰাষ্ট্ৰীয় সভাপতি হিচাপে অধিষ্ঠিত কৰাৰ বাবে এক প্ৰস্তাৱ গৃহীত কৰিছে এই প্ৰসংগত ৰাজ্যিক কংগ্ৰেছৰ মুৰব্বী মোহন মাৰকামে কৈছে যে দলটোৰ ৰাষ্ট্ৰীয় সভাপতি সোনিয়া গান্ধীয়ে কংগ্ৰেছৰ নতুন সভাপতি নিযুক্ত কৰাৰ বাবে আহ্বান জনোৱাৰ অধিকাৰ আছে আৰু দলৰ কৰ্মীসকলে তেওঁলোকৰ নিৰ্দেশনা অনুসৰি কাম কৰি যাব পৰৱৰ্তী খবৰটো হৈছে এইবাৰ তাজমহল নহয় পত্নী প্ৰেমৰ আন এক নিদৰ্শন টাটা কেন্সাৰ মেমৰিয়েল ফাউণ্ডেশ্যনৰ কৰ্কট ৰোগৰ বাবে টাটা ট্ৰাষ্টে দেহজুৰি অব্যাহত ৰাখিছে প্ৰচেষ্টা বিভিন্ন স্থানত নিৰ্মাণ কৰিছে কৰ্কট প্ৰতিষ্ঠান টাটা ট্ৰাষ্টৰ এই কৰ্কট বিৰোধী যুঁজৰ আঁৰত আছে এক প্ৰেম কাহিনী শ্বাহজাহানৰ পত্নী প্ৰেমৰ অমৰ নিদৰ্শনতকৈ কোনো গুণে কম নহয় এই প্ৰেম কাহিনী নিজ পত্নীৰ স্মৃতি যুগমীয়া কৰিবলৈকে মোগল সম্ৰাট শ্বাহজাহানে 16 শতিকাৰ মাজভাগতে নিৰ্মাণ কৰোৱাইছিল আগ্ৰাত তাজমহল 1662 খ্ৰীষ্টাব্দৰ পৰা নিৰ্মাণ আৰম্ভ কৰা তাজমহলৰ নিৰ্মাণ সম্পূৰ্ণ হৈছিল 1648 খ্ৰীষ্টাব্দত 1983 চনত আকৌ তাজমহলে লাভ কৰিছিল ইউনেস্কোৰ বিশ্ব ঐতিহ্য হিচাপে স্বীকৃতি বিশ্বৰ সপ্তম আশ্চৰ্যৰ অন্যতম এই তাজমহল পত্নী প্ৰেমৰ অপূৰ্ব নিদৰ্শন তাজমহল জগতজুৰি খ্যাত তাজমহলক বাদ দিও এইখন ভাৰতত আছে আন বহু এনে প্ৰেমৰ অপূৰ্ব নিদৰ্শন আজি আমাৰ এই প্ৰতিবেদনৰ বিষয়ে তাজমহল নহয় যদিও পত্নী প্ৰেমৰ এক অপূৰ্ব নিদৰ্শনৰ বিষয়ে ইয়াত উল্লেখ কৰা হ'ব এইখন ভাৰততে আছে এনে এক পত্নী প্ৰেমৰ বিৰল দৃষ্টান্ত যি সমস্ত জগততে বিৰল পত্নী প্ৰেমৰ এই বিৰল দৃষ্টান্ত দাঙি ধৰি উল্লেখ কৰিব বিচৰা ব্যক্তিজনে নিৰ্মাণ কৰা নাই কোনো স্মৃতিসৌধ অথবা হুইচ প্ৰতিমূৰ্তি পত্নী প্ৰেমক অমৰত্ব প্ৰদান কৰিবলৈ পত্নীৰ অৱদানৰ স্মৃতি ধৰি ৰাখিবলৈ এইজন ব্যক্তিয়ে নিৰ্মাণ কৰিছিল বিশ্ব প্ৰসিদ্ধ এক অনুষ্ঠান ক'বলৈ বিচৰা হৈছে টাটা কেন্সাৰ মেমৰিয়েল ফাউণ্ডেশ্যনৰ কথা যি ফাউণ্ডেশ্যনৰ অধীনত সমগ্ৰ দেশজুৰি এতিয়া কৰ্কট ৰোগৰ বিৰুদ্ধে এখন যুদ্ধ ঘোষণা হৈছে বাদ পৰি ৰোৱা নাই অসমো অসমতো টাটা গ্ৰুপে ৰাজ্য চৰকাৰৰ সৈতে যৌথ উদ্যোগত নিৰ্মাণ কৰিছে বহুকেইখন কৰ্কট প্ৰতিষ্ঠান টাটা গ্ৰুপে যিবোৰ সামাজিক হিতকৰ কাম কৰে সেইবোৰৰ ভিতৰত কৰ্কট ৰোগৰ বিৰুদ্ধে গ্ৰহণ কৰা বিভিন্ন পদক্ষেপ উল্লেখযোগ্য কিন্তু কৰ্কট ৰোগৰ বাবে টাটা গ্ৰুপ কিয় ইমান সংবেদনশীল কিয় টাটা গ্ৰুপে কৰ্কটৰ বিৰুদ্ধে চলাই আছে যুঁজ এই বিষয়ে জানিবলৈ আমি ঘূৰি যাব লাগিব প্ৰথম বিশ্বযুদ্ধৰ সময়ছোৱালৈ 1920 চনৰ কথা তেতিয়াৰ টিস্কো তথা এতিয়াৰ টাটা ষ্টীল এক বৃহৎ বিত্তীয় সংকটৰ সন্মুখীন হৈ উদ্যোগটো ধ্বংসৰ দিশে গতি কৰিছিল পৰিস্থিতি এনে পৰ্যায় পাইছিলগৈ যে উদ্যোগটোৰ কৰ্মচাৰীসকলক দৰমহা দিবলৈও ধনৰ অভাৱ হৈছিল এই সমস্যাৰ সমাধান কৰিবলৈ টিস্কো উদ্যোগক ৰক্ষা কৰিবলৈ টাটা পৰিয়ালৰ বোৱাৰী তথা দুৰাবজী টাটাৰ পত্নী মেহেৰবাই টাটাই পৰিধান কৰা
জুবিলি হীৰা টুকুৰা ইম্পেৰিয়েল বেংকত বন্ধকত দিয়া হৈছিল। এই জুবিলি হীৰা টুকুৰা আছিল 245 কেৰেটৰ। ই আছিল কহিনুৰ হীৰাৰ দুগুণ। মেহৰবাই টাটাই বিভিন্ন অনুষ্ঠানত পৰিধান কৰিছিল এই হীৰা টুকুৰা। মেহৰবাই টাটা আছিল সেই সময়ৰ নাৰীবাদী মহিলাসকলৰ ভিতৰত অন্যতম। নাৰী মুক্তিৰ বাবে সেই সময়তে মেহৰবাই টাটাই গ্ৰহণ কৰিছিল বহু পদক্ষেপ। নারী শিক্ষার বাবে বিশেষ পদক্ষেপ গ্রহণ করা মেহরবাই টাটা আছিল ন্যাশনাল কাউন্সিল অফ মেনর প্রতিস্থাপক। এইগৰাকী মেহরবাই টাটাই পরিধান করা জুবিলি হীরা টুকুরা বিক্রি করিয়েই টিস্কু রক্ষা করার লগতে টাটা স্ট্রাট গঠন করা হয়েছিল। 1931 চনত এইগৰাকী মহিয়সী মহিলার 52 বছর বয়সতে কর্কট রোগত আক্রান্ত হয়ে অকাল মৃত্যু ঘটিছিল। তেতিয়ার টিস্কু তথা এতিয়ার টাটাই সিল উদ্যোগ রক্ষা করবলৈ আর ভারতীয় সমাজখনক লৈ মেহরবাই টাটাই যে ত্যাগ করিলে সেই ত্যাগক সন্মান জনায় গঠন করা হয়েছে টাটা ট্রাস্ট। যে ট্রাস্টে কর্কট রোগৰ পৰা মানুষের জীবন রক্ষা করবলৈ 1941 চনত নির্মাণ করিলে মুম্বাই টাটা মেমোরিয়াল হাসপাতাল। পরবর্তী সময়ত গঠন করা হয়েছে টাটা মেমোরিয়াল ফাউন্ডেশন। যি ফাউন্ডেশনের উদ্যোগত টাটাই দেশের বিভিন্ন প্রান্তত অব্যাহত রাখিছে কর্কট রোগৰ বিরুদ্ধে যুঁজ। এই বিখ্যাত টাটা পরিয়ালর বংশধর রতন টাটাই শেহতীয়াকৈ অসমত অসম সরকারের যৌথ উদ্যোগত নির্মাণ করেছে কেইবাকোনো কর্কট প্রতিষ্ঠান। অসমত শেহতীয়াকৈ টাটা ট্রাস্টর সহযোগত 7খনকৈ কর্কট প্রতিষ্ঠান নির্মাণ সম্পূর্ণ করা হয়েছে। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে রতন টাটার উপস্থিতিত এই 7খন কর্কট প্রতিষ্ঠান শুভ উদ্বোধন করিলে। আনহাতে রাজ্যের আন 10টা স্থানত নির্মাণ করে থাকা হয়েছে কেইবাকোনো কর্কট প্রতিষ্ঠান। আন এটা খবর হয়েছে কংগ্রেসক এইবার কঠোর সমালোচনা করেছে স্মৃতি ইরানীয়ে। কংগ্রেস কর্মী সকলে নিজেই নাজানে তেওঁলোকৰ দলৰ সভাপতি কোন। হিমাচল প্রদেশত কংগ্রেসক কটাক্য স্মৃতি ইরানীর। বিজেপির নেত্রী তথা কেন্দ্রীয় মন্ত্রী স্মৃতি ইরানীয়ে নানান বিষয়ক লৈ কংগ্রেসক কটাক্য করে। উল্লেখ্য যে চলিত বছরের শেষর ফলে হিমাচল প্রদেশত বিধানসভা নির্বাচন অনুষ্ঠিত হব। নির্বাচনের কথা বিবেচনা করে বিজেপিয়ে রাজ্যখনত প্রচার আরম্ভ করেছে। বিজেপির কেন্দ্রীয় নেতাসকলে নিয়মিয়াক হিমাচল প্রদেশ ভ্রমণ করে আছে আর নির্বাচনের বাবে পরিবেশ সৃষ্টি করে আছে। এনে সময়তে কেন্দ্রীয় মহিলা আর শিশু উন্নয়ন দপ্তরের মন্ত্রী স্মৃতি ইরানীয়ে সিমলার রামপুরত নারী কো নমন কার্যসূচীত অংশগ্রহণ করে। স্মৃতি ইরানীয়ে এই কার্যসূচীত কংগ্রেসক ক্ষুদার সমালোচনা করে কয় ইরানীয়ে কংগ্রেসের ভারত জোড়ো যাত্রা সন্দর্ভত প্রশ্ন করে। ইরানীয়ে অভিযোগ করে আর কয় যে কংগ্রেসে জনসাধারণক সকল লাভালাভ আর আরামর পৰা বঞ্চিত করেছে।